নমস্কাৰ, তোমালোকলৈ নতুনকৈ আৰু এটা ভাল খবৰ আহিছে, যি নেকি অসম পুলিচৰ অফিচিয়েল ৱেবছাইট আছে SLPRB তোমালোকে চেক কৰিব পাৰিবা। তোমালোকে SLPRB চেক কৰাৰ পিছত তোমালোকে এই পেজটো দেখাবা, যি নেকি উল্লেখ কৰা হৈছে ৰিকমেণ্ড ন'টিছ। তাৰে উল্লেখ কৰা আছে তোমালোকৰ আপডেট ডেট, তোমালোকৰ 14/06/2022, তোমালোকৰ আজি ডেটটো মেনশ্যন কৰিছে, লগতে তোমালোকৰ এডভাৰটাইজমেণ্টটো উল্লেখ কৰিছে, লগতে তোমালোকৰ ডেছক্ৰিপশ্যন উল্লেখ কৰিছে, যি নেকি তোমালোকৰ ABSI আছিল কামাণ্ডো, লগতে UBSI আছিল। সেই পষ্টসমূহৰ যিহেতু তোমালোকৰ একেলগে কম্বাইন এক্সামটো হৈছিল, সেই ৰিজাল্টসমূহ তোমাক পাব্লিছ কৰিছে। প্ৰথমে তোমালোকে নিশ্চয় দেখা পাইছে ন'টিছ আছে, লগতে তোমালোক উল্লেখ কৰা আছে ক্লিক টু ডাউনলোড এডমিট কাৰ্ড। তোমালোকে কি কৰিবা, ক্লিক টু ডাউনলোড এডমিট কাৰ্ড তাত তোমালোকে ক্লিক কৰি দিবা। তাত ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ এই পেজটো খোল খাব। নিশ্চয় দেখা পাইছে উল্লেখ কৰিছে তোমালোকক কোৱালিফাই ফৰ PET PST ফৰ SIAB SIUB। উল্লেখ কৰিছে তোমালোক 1 নম্বৰত কোৱালিফাই কেণ্ডিডেট ফৰ PET PST ফৰ ৰিকমেণ্ড অফ SIAB ইন কামাণ্ডো বেটেলিয়ান। 2 নম্বৰ উল্লেখ কৰিছে কোৱালিফাই কেণ্ডিডেট ফৰ PET PST ফৰ ৰিকমেণ্ড অফ UBSI ইন আছাম পুলিচ, যি নেকি তোমালোকৰ দুটা বিভাগৰ আছিল। সেই দুটা বিভাগৰ তোমালোকৰ ৰিজাল্টটো পাব্লিছ কৰি দিছে, তোমালোকে চেক কৰিব পাৰিবা। তাত তোমালোকে নিশ্চয় দেখা পাইছা 1 নম্বৰ অপশ্যনত তোমালোকে ক্লিক কৰি দিলে তোমালোকৰ ABSI সমূহ তোমালোকৰ চাব পাৰিবা। ইয়াত তোমালোকৰ ধুনীয়াকৈ PDF টো দিয়া হৈ আছে, PDF টো তোমালোকে চেক কৰি ল'বা। নেক্সট তোমালোকে UB-খিনি চাব হ'লে UB-ত তোমালোকে ক্লিক কৰি দিবা, তেতিয়া UB-খিনি আহি যাব তোমালোকৰ। নেক্সট তোমালোকৰ 2450টা সাইক'মেট্ৰিক টেষ্টৰ কাৰণে এডমিট কাৰ্ড যিহেতু মুকলি কৰি দিছে, তোমালোকে কেনেকৈ ডাউনলোড কৰিবা মই তোমালোকক ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ। প্ৰথমে যিহেতু SLPRB তোমালোকে আছাই নিশ্চয়, তাত থকাৰ পিছত তোমালোকে যিটো এডমিট কাৰ্ড ডাউনলোড পৰ্টেল আছে তাত তোমালোকে ক্লিক কৰি দিবা। এডমিট কাৰ্ড ডাউনলোড পৰ্টেলত ক্লিক কৰি দিয়াৰ পিছত তোমালোকে পেজটো খোল খাব। নিশ্চয় দেখা পাইছা এডমিট কাৰ্ড ডাউনলোড পৰ্টেল, অলপ স্ক্ৰল ডাউন কৰিবা। স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকে পেজটো খোল খাব। নিশ্চয় দেখা পাইছা CL লং, লগতে তোমালোকৰ এক্সাম নেম, এক্সাম টাইপ ডাউনলোড আছে, নিশ্চয় দেখা পাইছা, যেনেকৈ তোমালোকৰ এডমিট কাৰ্ড ফৰ সাইক'মেট্ৰিক টেষ্ট, লগতে উল্লেখ কৰিছে এক্সাম টাইপ সাইক'মেট্ৰিক টেষ্ট, লগতে ডাউনলোড তোমালোকৰ লিংকটো দিয়া হৈ আছে। এই লিংকটো মই তলত ডিছক্ৰিপশ্যনত দি দিম, তাতকৈ তোমালোকে এই পেজটো ডাইৰেক্ট আহিব পাৰিবা। এই পেজটো নিশ্চয় দেখাই পাইছা, এই পেজটো খোল খাইছে। ইয়াত তোমালোকৰ প্ৰয়োজন হ'ব এপ্লিকেশ্যন ID ৰুই লং, তোমালোকৰ যিকোনো এটা তোমালোকৰ প্ৰয়োজন হ'ব। তোমালোকে যিকোনো এটা তোমালোকে টাইপ কৰিবা, এপ্লিকেশ্যন ID হ'লেও হ'ব বা তোমালোকৰ ৰুল নম্বৰ হ'লেও হ'ব। তাৰপিছত তোমালোকে কি কৰিবা, টাইপ কৰাৰ পিছত লগইনত ক্লিক কৰি দিবা। লগইনত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ এই পেজটো খোল খাব। এণ্টাৰ ডেট অফ বাৰ্থ, তোমালোকৰ ডেট অফ বাৰ্থটো তোমালোকৰ প্ৰয়োজন হ'ব, যি নেকি তোমালোকে ডেট অফ বাৰ্থটোৱে চিলেক্ট কৰি ল'বা। চিলেক্ট কৰি লোৱাৰ পিছত তোমালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিবা। ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে পেজটো খোল খাব। নিশ্চয় দেখা পাইছা ডেছবৰ্ড, নহ'লে উল্লেখ কৰিছে তোমালোকৰ একশ্যন, লগতে নিশ্চয় দেখা পাইছা ডাউনলোড এডমিট কাৰ্ড, ডাউনলোড অপশ্যনটো আছে, তোমালোকে ডাউনলোড অপশ্যনত ক্লিক কৰি দিবা। ডাউনলোড অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। আৰু তোমালোকৰ যদি কিবা অসুবিধা হয় লগইন কৰাৰ সময়ত বা তোমালোকে ডাউনলোড কৰাৰ সময়ত, তোমালোকে নিশ্চয় দেখা পাইছা যেনেকৈ এটা নাম্বাৰ দিয়া হৈ আছে 036129700059, এই নাম্বাৰত তোমালোকে কল কৰিবা। আৰু তোমালোকক কল কৰাৰ সময় দিয়া হৈ আছে, নিশ্চয় উল্লেখ কৰিছে দেখা পাইছা 10 AM to 5 PM, তোমালোকে 10টাৰ পৰা 5টা বজাৰ ভিতৰত কৰিব লাগিব। তোমালোকে কিন্তু আগে পিছে কৰিলে নহ'ব, এই টাইমখিনিৰ মাজতে কৰিব লাগিব। আৰু তোমালোকে কিন্তু কলটো কণ্টিনিউ কৰিবা। তোমালোকে হয়তো বহুতেই এবাৰ দুবাৰ কৰাৰ পিছত যে ফোনটো নাই ধৰা, নধৰে কিয়, এনেকুৱা ধৰণৰ তোমালোকে কমেণ্ট কৰি থাকা, সেইটো নহয়। তোমালোকে কণ্টিনিউ কৰিবা, নিশ্চয় তেওঁলোকে ধৰিব। তোমালোকে একেলগে তোমালোকে 15-20 বাৰ মাৰি থাকিবা, নিশ্চয় তেওঁলোকে ধৰিব। আৰু ভিডিঅ'টো যিহেতু অলপ লং হৈ গৈছে, নেক্সট তোমালোকৰ ছাব ইনস্পেক্টৰৰ ABSI UBSI ন'টিছখনৰ বিষয়ে আমি আলোচনা কৰিম নেক্সট ভিডিঅ'ত। তোমালোকে কণ্টিনিউ কৰি থাকিবা চেনেলটো। ভিডিঅ'টো ইমানখিনি আছিল, ধন্যবাদ, নেক্সট ভিডিঅ'ত লগ পাম।